আৰু বাকি তোমাৰ ব্লগটো মানুহে আদৰি লওক। হেল্লো এভৰিওৱান, আশা কৰোঁ সকলো ভালে আছে। এণ্ড মোৰ ৰাজশ্ৰী ব্লগলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোকে মোৰ ব্লগবোৰ চাই ভাল পাই আছে আৰু মোক এনেদৰে আপোনালোকে মৰম দি থাকিব বুলি ময়ো আশাবাদী। আৰু মই আজি বৰষাৰাণী বাৰ বিষয়াৰ ঘৰৰ পৰা পূজা চাবলৈ আৰম্ভ কৰিছোঁ আৰু লগতে আপোনালোককো মই দেখাই থাকিম মই ক'ত ক'তনো পূজা চাওঁ আৰু কেনেদৰে মই পূজাটো চেলিব্ৰেট কৰোঁ। আৰু মোৰ ফালৰ পৰা মোৰ সমূহ ইউটিউব ফেমিলিলৈ শাৰদীয় দুৰ্গোৎসৱৰ শুভকামনা থাকিলে। আশা কৰিছোঁ এই দুৰ্গা পূজাৰ পাছত আমাৰ জীৱনৰ পৰা সকলো দুখ অপায় অমংগলবোৰ যাতে দূৰ হৈ যায় মাৰ ওচৰত তাকেই কামনা কৰোঁ। ফাইনেলি আমি আহি পালোঁ বৰষা বাহঁতৰ ঘৰলৈ। মানে ৰাজশ্ৰী ব্লগলৈ আপোনাক স্বাগতম জনাইছোঁ আৰু মোৰ ফালৰ পৰা আপোনালোকৰ সমূহ পৰিয়ালৈ দুৰ্গা পূজাৰ শুভেচ্ছা জনাইছোঁ। তোমাকো শুভেচ্ছা জনাইছোঁ, ভাল হওক। বৰষাবাগ চাবলৈ আহিছোঁ মানে। আহিব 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 ন? আণ্টি অলপ ভিউৱাৰ্ছে কিবা কয় যদি ক'ব পাৰে মোৰ। অঁ, দৰ্শকসকল, তাই নতুনকৈ খুলিছে, তোৰ নামটো কি? ৰাজশ্ৰী। অঁ, ৰাজশ্ৰীয়ে খুলিছে, আপোনালোকে সহায় কৰিব। থেংক ইউ আণ্টি। মোৰ ৰাজশ্ৰীক লগালে আপোনাক স্বাগতম জনাইছোঁ। আজি আপোনাক বহুত মৰম লাগিছে, ইয়াৰ পাছত ফাৰ্ষ্ট টাইম আপোনাক লগ পাইছোঁ। মই চুমাইলা খাব মন কৰিছে, খাব পাৰিম নে? বা আপোনাক মোৰ ফালৰ পৰা দুৰ্গা পূজাত মানে শুভেচ্ছা জনাইছোঁ আৰু ৰাজশ্ৰী ব্লগৰ সকলো ছাবস্ক্রাইবাৰজলৈ দুৰ্গা পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। থ্যাংক ইউ, বাই প্লেজাৰ। মই আজি ধন্য হৈ গ'লো আপোনাক দেখি। চাওকচোন, বৰষাবাৰ আমাৰ লগে লগে সকলো ভিৰ লাগি গৈছে আৰু বৰষাবাৰ গেটআপ চাওক, ইমান ধুনীয়া লাগিছে, একেবাৰে ন কইনা। ৰাজশ্ৰী ব্লগলৈ আপোনাক স্বাগতম জনাইছোঁ আৰু মোৰ ফালৰ পৰা আপোনাক আৰু আপোনাৰ সমূহ ফেমিলিক শুভেচ্ছা জনালোঁ দুৰ্গা পূজাত। ধন্যবাদ। আপোনাৰ কেনেকুৱা অনুভৱ হৈছে ফাৰ্ষ্ট টাইম আপুনি বৰষাবাৰৰ লগত ইয়াত দুৰ্গা পূজা উদযাপন কৰিছে? ফাৰ্ষ্ট টাইম নহয়, আগতো আহিছোঁ ইয়ালৈ পূজালৈ। দুৰ্গা পূজাৰ সকলোকে গৈছে থাকিলে আৰু ক'ভিড প্ৰট'কল মানি ছ'চিয়েল ডিষ্টেন্সিং মেইনটেইন কৰি ইমান পূজা পূজা। আমি চাহ খাবলৈ সোমাইছোঁ এতিয়া বৰষাবাহঁতৰ ঘৰত। বৰষাবাৰ ঘৰত পূজা চাবলৈ আহি আজি আমি ফাৰ্ষ্ট যাত্ৰা ল'লো ন, ৰুচি চব্জি সপ্তমীৰ পৰা। সপ্তমীৰ পৰা দেখাই দিছে নেকি? বৰষাবাৰ ঘৰত ৰুচি চব্জি খাই আছো। আৰু বাকী তোমাৰ ব্লগটো মানুহে আদৰি লওক।
বাইদেউ চ্যানেলও নতুনকে খুলিছো চ্যানেলটো গদিকে আপুনি সকলোকে অসমবাসী রাইজক কৈ দিয়ক মোক যাতে সাপোর্ট করে ম সকলোকে অনুরোধ জানাইছো লগতে তোমাকো এটা কথাই কওঁ যে রাইজে কি চাব বিচাৰিছে কিছুমান গঠনমূলক যত কিছুমান ইনফরমেশন থাকে কেনেকুৱা ধৰণৰ ভিডিও ৰাইজলৈ দিবা আগবঢ়ায় অসমবাসীয়ে নিশ্চয় আদৰি ল'ব সেইটো মোৰ বিশ্বাস কিয়নো এতিয়া মই বৰষাই কিবা কৈছোঁ বুলিয়ে যে চাব সেইটো নহয় কিবা এটা মই সদায় মই নিজে এটা ভিডিঅ' বনালে মই ভাবোঁ যে মই ভিডিঅ' এটা বনাম ৰাইজে চাব ভিডিঅ'টোৰ পৰা কি পাব সেই কথাটো মই সদায় লক্ষ্য মানে দিওঁ আৰু সেইটো তোমাৰ পৰাও কামনা কৰিলোঁ ভণ্টি হিচাপে কৈছোঁ যি ভিডিঅ' বনোৱা ৰাইজৰ কাৰণে কিবা এটা তাতে থাকক সেইটোৱে বিচাৰিছোঁ আৰু আপোনালোককো অনুৰোধ জনাইছোঁ সুন্দৰকৈ আদৰি লওক আৰু ছাবস্ক্ৰাইব আৰু আপোনাৰ যিটো ভুলটোৰ মই চালোঁ বাস্তুশাস্ত্ৰৰ কথা বহুতখিনি কৈছে আৰু মই সেইখিনি ফ'ল' কৰিবৰ কাৰণে মই চেষ্টা কৰিছোঁ আপোনাৰ পৰা অলপ শিকিলোঁ মই বহুতখিনি নজনা আছিলোঁ চ' আপুনি এনেকৈ আগলৈকে আমাক ভাল ভাল ভিডিঅ' দি থাকিব নিশ্চয় নিশ্চয় আচলতে আচলতে কি জানা মানিলে ধান আৰু নামানিলে পতান বুলি কয় নহয় হেৰি আচলতে হেৰি তাৰমানে বাস্তুটো বহুত বছৰৰ হাজাৰ হাজাৰ বছৰৰ আমাৰ আচলতে সেইটো কিছুমান চাইণ্টিফিক কথাও আছে বতাহটো ধৰা উত্তৰ পূবৰ ফালৰ বতাহটো ঘৰত সোমাব লাগে কাৰণ সেইটো বিশুদ্ধ বায়ু পজিটিভ এনাৰ্জি থাকে ঠিক সেইটো ওলাই ৱেষ্টৰ ফালে গুচি যাব লাগে এনেকুৱা ধৰণৰ কিছুমান আছে আৰু মই ইমান নাজানো আৰু তথাপিও কিছু ফ'ল' কৰোঁ আৰু বাকীখিনি এটা শক্তি অদৃশ্য শক্তি আছে সেই শক্তিজনৰ ওপৰত যদি বিশ্বাস ৰাখোঁ মই ভাবোঁ বাকী সকলো সমস্যা তেওঁ নিশ্চয় আঁতৰ কৰিব আমাৰ জীৱনৰ আৰু আপোনাৰ ব্লগৰ পৰা মোৰ দিনটো আৰম্ভণি হয় মই আপোনাৰ ব্লগ কেইদিনমানৰ পৰা পোৱা নাছিলোঁ মানে প্ৰায় এমাহ নাই মই ব্যস্ত আছিলোঁ হয় মানে মই উকা উকা ফিল হৈ আছিলোঁ আপোনাৰ যিয়ে আজি ৰাতিপুৱা ব্লগ ৰিলিজ কৰিছে লগে লগে মই চাইছোঁ আৰু আপোনাক কমেণ্ট কৰি আছোঁ আপুনি ৰিপ্লাই কৰা নাই কিয় নাই বহুত কমেণ্টছ আহে আৰু পূজাৰ মাজতে মই সময়ো পোৱা নাই চাইছোঁ কিন্তু কমেণ্ট কৰিবলৈ সময় পোৱা নাই আকৌ ভাবোঁ কোনোবা এগৰাকীক কৰিলে বাকীকেইগৰাকীয়ে বেয়া পাব নেকি বাৰু সেয়াও ভাবোঁ তেনেকৈয়ে থাকি যায় কিন্তু মই আপোনাক সঁচাকৈ কৈছোঁ আপুনি মোৰ প্ৰিয় এক্ট্ৰেছ হয় আৰু আপোনাক মই বহুত বাৰ মানে বহুতেই বেছি ফ'ল' কৰি আছোঁ কাৰণ আপোনাৰ পৰা মই বহুত বস্তু শিকিবলৈ পাইছোঁ তাৰ কাৰণে মই আপোনাক বহুত ফ'ল' কৰি আছোঁ কোনে কি কয় মই নাজানো কিন্তু মই আপোনাৰ আপুনি মোৰ ইনস্পিৰেশ্যন হয় মানে আপুনি আশা কৰিছোঁ আপুনি আগলৈ আৰু বেছি উন্নতি কৰক আৰু এনেকৈ মানে সুখত থাকক আপোনাৰ সুখেই মোৰ সুখ থেংক ইউ কাৰণ আপোনাক আজি লগ নাপাম বুলি কৈছিলে এজনে তেতিয়া মোৰ চকুৰ পানী ওলাইছিলে আত্মাৰ তাত মানে এই আমি আচলতে অন্তৰৰ যিটো বস্তু বিচাৰোঁ ন সঁচা অন্তৰৰ পৰা সেইটো ভগৱানে আমাক দিয়া মই মাৰ ওচৰত আজি এটাই প্ৰাৰ্থনা কৰিছিলোঁ সেই মা মই আজি বৰষাবাৰ কাৰণে আহিছোঁ মই পূজা চাব অহা নাই কিন্তু মই যাতে বৰষাবাক লগ পাওঁ মই সেইকাৰণে আপোনাক লগ কৰিব আহিছোঁ হেল্ল' ভিউৱাৰ্ছ আশা কৰিছোঁ আপোনালোক সকলোৱে মোৰ ভিডিঅ'টো চাই ভাল পালে আৰু আজিৰ এই ব্লগটো মোৰ কাৰণে বহুত স্পেচিয়েল আছিলে কাৰণ সৰুৰে পৰা মই বৰষাবাগ ফ'ল' কৰি আহিছোঁ আৰু আজি এনেকৈ বৰষাবাগ লগ পাই মই অলপ ইম'চনেল হৈ গৈছিলোঁ আৰু যি কি নহওক আজিৰ এই ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব নাপাহৰিব আৰু মোৰ চেনেলটোলৈ যদি প্ৰথমবাৰ আহিছে তেনেহ'লে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে থকা বেল আইকনটো ক্লিক কৰি দিব যাতে মই বনোৱা সকলোবোৰ ভিডিঅ' আপোনালোকে সকলোতকৈ সোনকালে পায় আৰু আজিলৈ আহিছোঁ ঠিক আছে বাই বাই নমস্কাৰ